ठीक की गाइसा हाँ स्टार के उस्ताद हमारे छोटे उस्ताद लिल चैम्स है ना अमी जर्जर सकल उसले जाऊं भूपेन दा सस्ती उत्ती खुंडर गाइसा तुमी थैंक यू आरु तुम्हार गुटे गांठूर भीतर तुमी खुमाई लोग गाइसा खूब भल लगी चे मुझे ने क्या लगी चे जे जंकर लिटिल सिम सीजन टूर तुमी एक और की तो स्ट्रॉन्गेस्ट कॉम्पिटिटर होगा মনোজ নাবা অস্থি তুমি তান গানটা কিন্তু বড় ধুনিয়াকে সহজকে শুনাই দিলা আমাক এটো কার কম্পোজিশন গায়ত্রী হাজরিকা গায়ত্রী হাজরিকা আর কোর কার কথাকার কাজল দাস কাজল শর্মা কাজল শর্মা কাজল শর্মা কাজল শর্মার কম্পোজিশন গায়ত্রী হাজরিকা বহুত গাইছে খুব সুন্দর তেওঁলোকৰ মানে কম্বিনেশনটো তেওঁৰ কম্পোজিশন আর গায়ত্রী হাজরিকার কণ্ঠ তুমি বড় ধুনিয়াকে গাইছা গানটো খুব ভাল লাগিল একদম সোমাই গৈছা ভূপেন দাইজনকে কৈছে খুব ভাল লাগিল তোমাৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছোঁ তোমাৰ হ্যাঁ আৰু ভালকে গাই গৈ থাকা ৰূপম দা কেনেকুৱা পালে সঁচাই খুব ভাল লাগিছে অস্থিৰ গীত আৰু গীতে যিখিনি কাম কৰিছা তুমি খুব কনফিডেণ্টলি কৰিছা সেইকাৰণে আৰু ভাল লাগিছে কামবিলাক শুনি ভেৰিয়েশ্যনছবিলাক তুমি খুব ধুনীয়াকৈ ডিষ্টিংক্টলি আমাক শুনাব পাৰিছা গতিকে আৰু ভাল গাব বুলি আশা কৰিছোঁ থেংক ইউ থেংক ইউ প্ৰিয়ংকা কেনেকুৱা লাগিলে আমাৰ প্ৰথমটো মিছাইল খুবেই ভাল লাগিছে মোৰ ফিল হোৱা নাই যে কি সৰু ছোৱালী এজনী গাই আছে শ্বি ইজ ভেৰি টেলেণ্টেড অল দ্য ভেৰি বেষ্ট ফৰ ইয়াৰ ব্ৰাইট ফিউচাৰ থেংক ইউ থেংক ইউ তনয়া তুমি তোমাৰ আসন গ্ৰহণ কৰা অ'কে